ঈশ্বৰৰ চৰণ তলত আশ্ৰয় ল'বলৈ শিকাব। ঈশ্বৰৰ চৰণ তলত আশ্ৰয় লোৱাকে শৰণ বুলি কোৱা হয়। আৰু এই উপদেশ শাস্ত্ৰতো আছে, যি হৰিত শৰণ লৈ আজিটো জনম হৰিৰ চৰিত্ৰ শ্ৰৱণ কীৰ্তন কৰে। দুৰ্ঘূৰ অপাৰ সংসাৰ সাগৰ ইটো মহাজনে আত্মীয় প্ৰয়াসে তৰে। এতিয়া মই তোমাক ৰাম নাম শ্ৰৱণ কৰাম, তুমি একান্ত মনে সেই অনন্ত ঈশ্বৰক ধ্যান কৰিবা। এয়া শুনা ৰত্নাকৰ, ই শুনা শুনা শ্রবণ করা এই আপনা তুমি